আপনাকে হুয়া জল যোগাই ললে আমার কথা তো খুবই হোক। এখন চিঠি পঠাই। এই কুশাত্রীসকলৰ মাজত আপুনি এত ভয় কৰি নালাগে। সুমনখিনি ভয়ম চেনে আজি রাজ্য কুড়ি যে সাত দিন রাজ্য সকল কটা ভূত কটা কেলুয়া খান খান রাতে দেখছি
মহাদেউতা বৰগোহাঁই ডাঙৰী আহিছে। বাৰু ভিতৰলৈ আহ। ৰাজমাৰ দেউতা কিয়া হে? ডাঙৰীয়াক দেৰ গৈ পিছে বৈ দেখা দিছে। ডাঙৰীয়াৰ ঘৰৰ ফালে ভালনে? হয় প্ৰভু, এক প্ৰকাৰে ভালে কুশলে আছো। হওক পিছে মোৰ অজলা ল'ৰাটোকনো কি কৰিব খুজিছে? মই কি বিশ্বাস, চাৰিওফালে হাহাকাৰ উঠিছে, স্বৰ্গদেৱক জ্ঞানেই নুবুজে। সজ কথা ক'লে লোকৰ ভোগীত মোক সতি জনে দেখে। মই আপোনাকহে খাটিছো, শুনিয়েহে আমাৰ মংগলাকাংক্ষী। ইমান অত্যাচাৰ, অকাবোৰ কোৱা ধুনীয়া হ'ল। শুনিছো বোলে তুমখুমীয়া গদা কোঁৱৰকো হাত দিব খুজিছে। ইমানবোৰ কোঁৱৰ মৰাৰ পাছো নাব, আপুনি যেনে তেনে ইয়াৰ প্ৰতিকাৰ কৰক ডাঙৰীয়া। প্ৰভু ভগৱন্ত, দেশৰ অৱস্থা বিষম, অন্যায় অধৰ্মৰ ভয় লিখিছে। দেশত জুই জুই, হিংসা খিয়ালত মানুহ পশু, মাক বাপেক দুয়ে তিনিটা হাহাকাৰ হাহাকাৰ লিখিব নোৱাৰে, হাহাকাৰ। বৰগোহাঁই ডাঙৰীয়া, ৰাজ্য কাল থাকিব নোৱাৰি, ইমান অত্যাচাৰ, মোৰ লগৰীয়া কত খোৰা হ'ল, কণা হ'ল, এতিয়া তুমখুমীয়া গদা কোঁৱৰকো বিচাৰি ফুৰিছে। গিলিয়াল ফুকন, তোমাৰ কথাত আঁৰ নাই। অৱশ্যে হয়, মই গদা কোঁৱৰৰ কথাকেই ক'বলৈ মা ভূমিকা তোমাক মাতি আনিছো। গদা পানী পলাই থকাৰ বাহিৰে আন উপায় নাই, গদা পানী কিন্তু নিজে নপলায়। আপুনি কিবা এটা উপায় দিবই লাগে, ৰাজ্যত আৰু পুনৰ ন্যায়ৰ প্ৰতিষ্ঠা কৰিবলৈ কোনোৱেই নাথাকিব। যদি গদা পানী সুৰুৱাব লাগে তেন্তে ঠিক যেনিবা অনাচাৰ অত্যাচাৰৰ পৰা দেশ ৰাখিব আৰু কোনো নাই, যেনে তেনে বুদ্ধিৰে কলেৰে কৌশলেৰে বুজাই বঢ়াই যি কোনো উপায়েৰে হওক গদা কোঁৱৰ সুৰুৱাব লাগিব। তেওঁ নেকি জানি ছোৱালী, দেশৰ কথা নিজেই ভালকৈ বুজে। ভাবি পোৱাটি সিটিৰ ওচৰলৈ গৈ সুখীয়ে জয়মতীক খাটিবলৈ বতৰাটো, গদা পানীক যদি নোৱাৰো তেন্তে সেইবাবে তুমি কোনো উপায়ত গদা পানী জয়মতীক এই কথা কোৱাব লাগে, গদা পানী অতি শীঘ্ৰে পুৰিলে পঠাব লাগে। কিন্তু কি হয় শুনি যাতে এইটো ওচৰত নকৰে বুলি তাক মই আজিলৈ ভাবিছো। হেৰু হেৰু নৰাম, সেউটি ঘৰত আছেনে? আছে দেউতা। যা মনে মনে মই মতা বুলি মাতি আনিব। সেউটি সেউটি শুনা শুনা, বৰ বিপদৰ কথা কৈছে, তুমি আৰু জয়মতী কোঁৱৰে যেনে তেনে কামটো কৰিবই লাগিব। আজি ৰাতিয়ে বুদ্ধি সন্দিকৈ গদা পানী কোঁৱৰক পলুৱাও পঠাবই লাগিব। তুমি গৈ যেনে তেনে জয়মতীক বুজাই যিকোনো প্ৰকাৰে গদা কোঁৱৰক পলুৱাই পঠাবলৈ কোৱাগৈ। মোৰ সময় নাই বুজিছা, চোৱাং চোৱা পিছে পিছে লাগি ফুৰিছে, সাৱধান দেই। Oh, my God.
बड़ी मुख बेलेग बेलेग गुणा हेरो बेलेग बेलेग गुणा काम तो राख पिछत बल बांधी लड़ा रजा गुटवे देश राख ईश्वर आपनार सहार हम
ৰাইজৰ আশীৰ্বাদ পাব আপোনাৰ চৰণত যদি মই ভক্তি আছে বুলি ভাবে আপুনি যাবই যাবই লাগিব সেইবোৰ সকলো মনৰ পৰা পাহৰি যাওক মোৰ যদি পুণ্যৰ বল আছে যদি আপোনাৰ চৰণত ভক্তি আছে মোৰ আশীৰ্বাদত পুনাহত সকলো বিপদৰ পৰা ঈশ্বৰে ৰক্ষা কৰিব আহক আহক ক'বলৈ নাই ক'ব বোলে বাদাপানীয়ে প্ৰাণৰ ভৰা তিনিটা কুটি বৰফ কৰিছে কেনে কথা নক'ব প্ৰাণ নেহেৰুৱাব আমাক লগত নিদিয়ে আমি বুঝিছো যে চিৰতাৰ কাৰণে ইন্দ্ৰৰ অংশ স্বৰ্গদেউৰ আদেশ তাতোকৈ যে ডাঙৰ ৰজাৰ আদেশ লংঘনৰ মহাপাত স্বামী হত্যা গুৰুতৰ পাত আপাত লক্ষ্য গুণে অধিক
তেন্তে জয়নীতি সামান্য স্বামীৰ প্ৰাণৰ কাৰণে ইন্দ্ৰম সজাত স্বৰ্গদেৱৰ আদেশ লংঘন কৰি অতি গুণাবহ পৰিণাম মূৰত লৈ চিৰদিনলৈ ত্ৰিশিঙীয়া বৰ্ণীক অক্ষা কৰি ৰাখি যাবানে এতিয়াও কোৱা সদাকালি ক'ত লুকাই আছে তুমি তাৰ কি সম্ভেদ জানা কেউটাই যুক্তি নুবুজে জয়মতী তুমি ভালেৰে নুকলা যুক্তিৰে নুবুজ গিৰিয়েকৰ কথা নকয় মানে তাতে থাকিব সৰ্বজৰ আদেশ
मुखर पर जेने प्रकार कथा उलियब राइज आगत उलिये लघु शास्ति तुखर पर कथा ऊल बुका आपने किए खुजे गोटे राज्य जुड़े इन अत्याचार करपा गुसा ना आको बोले टुमखुमिया खैदर बोवाली जयमती को आनी बारे चहरिया राइज आगत लघु खुजिसे राजमा बुटा सभी कथा आपनार क्या मिजा लगे आम जयमती अलपत भरसे देखुआई बुका आपने नाभाल अपनी पले पले दंडे दंडे कत की सको काम जयमती घर ले पठिया दिय जयमती एने शि कर प्रतिफल बड़ बेहद हब लाटर काम दिधाली तार हजार जी पारे तक कराई बार कर मैं ईश्वरक शी कर कवि कवि तय कब लगे समतार कब जेतिया दार पाती चिराखिर दिब पता हाथ जेतिया खारमी छतियाई दी तय कवि ह
Oh,
বেলেগ দেখিলে মোৰে আছে এইদিন তাই যেতিয়া মোৰে মনত সকলোৱে দুটিয়েহি মেখেলাহে পিন্ধিব লাগিব বন্দীকাল বহুৱা তাই গাত চৰাত মেলি পানী ঢালি চাই দিলানে কৰি থোৱা হ'ল একোতে একো নহয় বান্দৰকে কোৱা একা সকলো কৰিলো মই আৰু ঘূৰিলো শিল্পীলালি মুকলিবা তোরা আমি ক্ষমতা সকলে লগাবা কেউ যদি নকয় লগাবা যেনে তেনে প্রকারে তাই বিকল করা গদা পানির বাতরি আমার লাগে রাংকা বড়া গদা পানি গদা পর্বত থাকা বাতরি যদি সচা হয় তো সরকে রাংকা আর সাবধান পথে হ গদা পানি যেন তেনে ধরবই লাগবে এইবার আমি নেতারিত দেখি তো বরফে চিঠি পতি আছে ইমান আলো আরো তোর জিত খুঁজব নয় কি করিম জানো বুঝ পাইছ এইবার যদি নপাওলে জেরেঙা পথার লই নিয়া বাড়ে সবাই আই মাতি চকলব করি কই দিয়ে তোর ঘটা পানি তোর কই দিয়ে তোর পানি তোর কি মত করবি তুমি তাই কই দিয়ে তোর পানি তোর ডালিয়ে ধেমালি পান কৰি তাক আহ আহ আৰু কাই আৰু কাই আৰু
মানুষে আৰু বয়াম বয়াম বুলি আৰু বলিয়া কল Thank you.
Oh,